নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ ৰাহুল টেন এম ইউটিউব চেনেলটোলৈ মোক বহুতে কমেণ্টছ কৰি আছিল যে এইচ এছ ফাইনেল এক্সামৰ বহি কেনেকৈ ৰিচেকিং কৰিব পাৰি আৰু ৰিচেকিং কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব চ' ৰিচেকিং সম্পৰ্কত তোমালোকৰ বাবে এটা খুবেই ভাল খবৰ কিয়নো তোমালোকে ৰিচেকিং কেতিয়াৰ পৰা কৰিব পাৰিবা তাৰ ডেটটো প্ৰকাশ পাইছে ছ' ডে'টটো জনোৱাৰ আগতে ৰিচেকিং সম্পৰ্কত তোমালোকক মই কিছু ইনফৰ্মেশ্যন দিব বিচাৰিম ৰিচেকিং সেইসকলে কৰা উচিত যিসকলে হয়তো একজামত বহুত বেছি এন্সাৰ কৰিছিল কিন্তু সেইমতে হয়তো তেওঁ নম্বৰ যথেষ্ট কম পাইছে বা আশা কৰা মতে হয়তো নম্বৰ পোৱা নাই ছ' তেওঁৰ যদি কনফিডেঞ্চ থাকে যে এই ছাবজেক্টটোত মই আৰু বহু বেছি নম্বৰ পাব লাগিছিল কিন্তু পোৱা নাই তেতিয়া তেওঁ সেই ছাবজেক্টটো ৰিচেকিং কৰিব পাৰে আৰু তাৰ বাবে তেওঁ এটা নিৰ্দিষ্ট ফিজ দিব লাগিব ফিজটো কিমান দিব লাগিব এতিয়ালৈকে উল্লেখ কৰা নাই আৰু সেইটো উল্লেখ কৰি দিলে মই তোমালোকক জনাই দিম আৰু এটা কথা যে তোমালোকে যিটো বিষয়ত ৰিচেকিং কৰিবা তাত যদি তোমালোকে ভাবা যে এইটো বিষয়ত মই আৰু ফাইভ বা টেন মাৰ্কচ পাব লাগিছিল ছ' তেতিয়া মই ভাবোঁ যে তোমালোকে সেই নম্বৰৰে বৰ বেছি লাভৱান হ'ব নোৱাৰিবা চ' এতিয়া মই জনাই দিম তোমালোকক যে তোমালোকে ৰিচেকিং কেতিয়াৰ পৰা কৰিব পাৰিবা তোমালোকে ৰিচেকিং কেতিয়াৰ পৰা কৰিব পাৰিবা এতিয়া মই তোমালোকক জনাই দিম তোমালোকে ইয়াতে দেখিবলৈ পাইছা যে দ্য কেণ্ডিডেটছ হু উইচ টু গেট দেয়াৰ এনচাৰ স্ক্ৰিপ্ট ৰিচেক মে' ভিজিট ডাব্লিউ ডাব্লিউ ডট এচেক ডট আছাম ডট গভ ইন ফৰ এপ্লাইিং অনলাইন ফৰ্ম জিৰ' ছেভেন টু থাউজেণ্ড টুৱেণ্টি টু টু ফাইভ পি এম অন ছেভেন ছেভেন টু থাউজেণ্ড টুৱেণ্টি টু অৰ্থাৎ তোমালোকে আজিৰে পৰা ৰিচিভিং কৰিব পাৰিবা যিহেতু আজি জুলাইৰ এক তাৰিখ আৰু তোমালোকে জুলাইৰ সাত তাৰিখৰ ভিতৰত সাত তাৰিখলৈকে ৰিচিভিং কৰিব পাৰিবা আৰু তাৰ বাবে ভিজিট কৰিব লাগিব ডাব্লিউ ডাব্লিউ ডট এচ এক ডট আছাম ডট গভ ইন আৰু তোমালোকে এই ৰিচিভিংটো আজি ৰাতিপুৱা দহ বজাৰ পৰা কৰিব পাৰিবা দহ বজাৰ পৰা আবেলি পাঁচ বজালৈকে চলিব এই ৰিচিভিং আৰু ইয়াতে কৈছে যে দ্য কেণ্ডিডেটছ হু উইচ টু গেট এ ফটো কপি অফ দেয়াৰ এনচাৰ স্ক্ৰিপ্টছ মে' অলছ' ভিজিট ডাব্লিউ ডাব্লিউ ডট এছ এক ডট আছাম ডট গভ ইন ফ্ৰম জিৰ' নাইন ছেভেন টু টু থাউজেণ্ড টুৱেণ্টি টু টু ফাইভ পি এম অন টুৱেণ্টি ফাইভ ছেভেন টু থাউজেণ্ড টুৱেণ্টি টু ইয়াতে কৈছে যে যিসকল কেণ্ডিডেটে তেওঁলোকৰ এনচাৰ স্ক্ৰিপ্টবিলাক প্ৰাপ্ত কৰিব বিচাৰে তেওঁলোকে জুলাইৰ ন তাৰিখৰ পৰা জুলাইৰ পঁচিছ তাৰিখৰ ভিতৰত ল'ব পাৰিব হয়তো তেওঁলোকে পি ডি এফ আকাৰ তোমালোকক চাবলৈ দিব আৰু তোমালোকে যদি ৰিচেকিং কৰিব বিচাৰিছা তেতিয়াহ'লে তোমালোকে তোমালোকৰ মোবাইলত থকা গুগলটো অ'পেন কৰি ল'বা তাত গৈ তোমালোকে ছাৰ্চ কৰিবা এ এইচ এ চি চি অৰ্থাৎ এচেক ডট আছাম ডট গভিন এনেকৈ তোমালোকে ছাৰ্চ কৰি ল'বা এনেকৈ চাৰ্চ কৰাৰ লগে লগে এনেকুৱা ধৰণৰ ইণ্টাৰভেজ এটা অ'পেন হ'ব ইয়াতে প্ৰথমতে তোমালোকে দেখিবলৈ পাইছা যে এচেক এই অপশ্যনটো তোমালোকে ক্লিক কৰি ল'বা ইয়াতে ক্লিক কৰাৰ লগে লগে তোমালোকে ইয়াতে অলপ স্কুল গলি তললৈ আহিবা তোমালোকে ইয়াতে ছেকেণ্ড অপশ্যনত দেখা পাইছা পুনৰ ইক্সন অনলাইন এপ্লিকেশ্যন প্ৰচেচিং ছিষ্টেম ফৰ ৰিচেকিং অফ এনচাৰ স্ক্ৰিপ্টছ ইয়াতে তোমালোকে ক্লিক কৰি দিবা ইয়াতে লিখা আছে উই উইল বে উই উইল বি বেক এট টেন এ এম অন ফাৰ্ষ্ট জুলাই অৰ্থাৎ আজি ৰাতিপুৱা দহ বজাৰ পৰা ৰিচেকিংটো ষ্টাৰ্ট হ'ব যিহেতু মই তোমালোকক কৈছোৱেই অলৰেডি চ' তোমালোকে দহ বজাৰ পৰা ইয়াতে ৰিচেকিং কৰিব পাৰিবা আৰু তোমালোকে যদি এই ভিডিঅ'টো হেল্পফুল বুলি ভাবা তেতিয়াহ'লে তোমালোকে তোমালোকৰ বন্ধুবৰ্গলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকনটো প্ৰেছ কৰি দিবা আগলৈ এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহৰ বাবে থেংক ইউ ছ' মাছ